আজি পৰিৱেশ অধ্যয়নৰ প্ৰথম প্ৰশ্নটো হ'ল, পানী উতলালে আমি কিছুমান পানীৰ বুৰবুৰণি দেখা পাওঁ। ই সূচাই যে পানীত বায়ু আছে। বি বায়ুত পানী আছে। চি গৰম পানী বুৰবুৰণিলৈ পৰিৱৰ্তন হয়। ডি ওপৰৰ এটাও নহয়। ছ' যেতিয়া কি কৰা হয়, পানী উতলে তেতিয়া পানীত আমি কিছুমান বুৰবুৰণি দেখা পাওঁ। এইটো একচুৱেলি কি, যে পানীত যে বায়ু থাকে সেই বায়ুখিনি বুৰবুৰণি দেখা যায়। ছ' এ নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত 2 নম্বৰ প্ৰশ্নটো হ'ল, তলত উল্লেখ কৰা কোনবিধ পানী প্ৰদূষণৰ প্ৰধান উৎস। এ গধুৰ ধাতু, বি পুতিজল, চি কীটনাশক, ডি পামৰ আৱৰ্জনা। ছ' ইয়াৰে বি নম্বৰটো শুদ্ধ হ'ব, যে পুতিজলটো হৈছে পানী প্ৰদূষণৰ প্ৰধান উৎস। পুতিজল এবিধ জটিল মিশ্ৰ য'ত গোটা জৈৱ আৰু অজৈৱ অশুদ্ধি পোষক দ্ৰব্যৰ লগতে পৰজীৱী আৰু ৰোগ বহনকাৰী বেক্টেৰিয়া আৰু অন্যান্য অণুজীৱ আদিও থাকে। ছ' বি নম্বৰটো শুদ্ধ। তাৰপিছত 3 নম্বৰটো হৈছে, তলৰ কোনটো উক্তি সত্য। এ ভূমিক্ষয় বানপানীৰ কাৰক, বি বানপানী ভূমিক্ষয়ৰ কাৰক। এই দুটাৰ অপশ্যন এ নম্বৰ দিছে কেৱল এ, তাৰমানে কেৱল এটো শুদ্ধ বুলি কৈছে, বি কেৱল বি। তাৰপিছত চি হৈছে এ আৰু বি দুয়োটাই, ডি ওপৰৰ এটাও নহয়। ছ' ইয়াৰে ভূমিক্ষয় বানপানীৰ কাৰক হয়, আকৌ বানপানীও কি হয়, ভূমিক্ষয়ৰ কাৰক হয়। ছ' এ বি দুয়োটাই শুদ্ধ, তাৰমানে কি হ'ব, এই চি নম্বৰটো শুদ্ধ হ'ব, য'ত এ বি দুয়োটাই সত্য। তাৰপিছত 4 নম্বৰ প্ৰশ্নটো হ'ল, এজন ব্যক্তিয়ে প্ৰত্যেক দিনে উৎপাদন কৰা আৱৰ্জনাৰ পৰিমাণ প্ৰায় 1 কিলোগ্ৰাম, তাৰপিছত 300 কিলোগ্ৰাম, 300 গ্ৰাম, চি 500 গ্ৰাম, ডি 400 গ্ৰাম। ছ' ইয়াৰ চি নম্বৰ শুদ্ধ হ'ব, 500 গ্ৰাম। তাৰপিছত 5 নম্বৰটো হৈছে, আৰ ডি এফৰ সম্পূৰ্ণ ৰূপটো হ'ল, ইয়াৰ ফুল ফৰ্ম হ'ব কি, এ ডি আছে ৰিফিউজড ডাবল ফুৱেল, বি ৰিইউজ ড্ৰাইভড ফুৱেল, চি ৰিফিউজড ড্ৰাইভড ফুৱেল, ডি ৰিচাইকেল ড্ৰাইভ ফুৱেল। ছ' ইয়াৰে কি হ'ব, এই চি নম্বৰটো শুদ্ধ হ'ব, ৰিফিউজড ড্ৰাইভড ফুৱেল, চি নম্বৰটো শুদ্ধ হ'ব। তাৰ পিছৰ প্ৰশ্নটো চাওক, ছিক্স নম্বৰটো, যে পানীৰ পুনৰ ব্যৱহাৰৰ পদ্ধতিৰ তলত উল্লেখ কৰা কোনবিধৰ বাবে ব্যৱহাৰে বেছি শক্তি অপচয় কৰে। এ কৃষি কাৰ্যৰ কাৰণে মান বিশিষ্ট পানী আহৰণৰ ক্ষেত্ৰত, বি নিৰ্মাণ কাৰ্যৰ কাৰণে মান বিশিষ্ট পানী আহৰণৰ ক্ষেত্ৰত, চি শৌচালয় চাফা কৰাৰ কাৰণে মান বিশিষ্ট পানী আহৰণৰ ক্ষেত্ৰত, আৰু ডি হৈছে খোৱা পানীৰ কাৰণে মান বিশিষ্ট পানী আহৰণৰ ক্ষেত্ৰত। ছ' ইয়াৰে পানীৰ পুনৰ ব্যৱহাৰ পদ্ধতিত এই ডি নম্বৰটো, যে খোৱা পানীৰ কাৰণে মান বিশিষ্ট পানী আহৰণৰ ক্ষেত্ৰত কি হ'ব, বেছি শক্তি অপচয় হ'ব। তাৰপিছতো চাওক, 7 নম্বৰটো, পুনৰাৱৰ্তিত পানীৰ ঢেচ কাৰ্যত সচৰাচৰ ব্যৱহাৰ কৰা হয় সেৱন কৃষি, সেৱন বহিৰ্ভূত শৌচালয় চাফা কৰা। ছ' পুনৰাৱৰ্তিত পানী আমি কি কৰোঁ, সেৱন বহিৰ্ভূত কাৰ্যত সচৰাচৰ ব্যৱহাৰ কৰা, চি নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত 8 নম্বৰটো চাওক, যে ভূমি পৰিস্থিতিতন্ত্ৰৰ সন্তুলনহীনতাৰ কাৰণ মাটি ঢেচ, আবাদী পিডোজেনোছিছ, চি প্ৰদূষণ, ডি ভূমিক্ষয়। ছ' ভূমি পৰিস্থিতিতন্ত্ৰৰ সন্তুলনহীনতাৰ কাৰণ মাটি প্ৰদূষণ, মাটি প্ৰদূষণ হোৱাৰ কাৰণে ভূমি পৰিস্থিতিতন্ত্ৰৰ সন্তুলনহীনতা। ছ' চি নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত 9 নম্বৰটো চাওক, ঢেচৰ উপস্থিতিত মাটি মগাবৰণীয় হয়, বায়ু, জৈৱ মৃত্তিকা, খনিজ পদাৰ্থ, জৈৱিক পদাৰ্থ। ছ' ইয়াৰে জৈৱ মৃত্তিকা যিটো অৰ্গেনিক ছইল হয়, সেইটো কাৰণে কি হয়, মাটি
মুগা বৰণীয় হয়। সো এইটো হ'ব বি নম্বৰ। তাৰপিছত 10 নম্বৰটো হৈছে মাটি প্ৰদূষণ দেহৰ কাৰণে বৃদ্ধি হয় বায়ু পানী মানুহ আৰু বতাহ। সো এই মাটি প্ৰদূষণ বিশেষকৈ কি হয় মানুহৰ কাৰণে বৃদ্ধি হয়। সো চি নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত 11 নম্বৰটো আছে বৃহৎ পৰিমাণৰ শিলযুক্ত ঢেচ মাটি ক্ষাৰীয় প্ৰকৃতিৰ হয়। সো বৃহৎ পৰিমাণৰ শিলযুক্ত চক মাটিবিলাক কি হয় ক্ষাৰীয় প্ৰকৃতিৰ হয়। সো এই নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত 12 নম্বৰটো চাওক ভূমিক্ষয় আৰু ঢেচ প্ৰক্ৰিয়া সমকালীনভাৱে সংঘটিত হয় নগ্নীভৱন মাটিৰ গঠন প্ৰদূষণ বিচনী ভৱন। সো ক্ষয়ীভৱন আৰু মাটিৰ গঠন প্ৰক্ৰিয়া সমকালীনভাৱে সংঘটিত হয়। তাৰমানে এফালে মাটিৰ ক্ষয় হ'ব আনফালে মাটিৰ সেই ক্ষয় হোৱা মাটিখিনি আন ঠাইত কি হ'ব মাটিৰ গঠন হয়। সো ভূমিক্ষয় আৰু মাটিৰ গঠন প্ৰক্ৰিয়া সমকালীনভাৱে সংঘটিত হয়। তাৰপিছত 13 নম্বৰটো চাওক জলাবদ্ধকৰণত অৰিহণা যোগোৱা ঢেচ মাটিত বাহ্যিকভাৱে সাৰ প্ৰয়োগ কৰাৰ প্ৰয়োজন হয় বোকা পলসুৱা পেটযুক্ত বালিহীয়া। সো জলাবদ্ধকৰণত অৰিহণা যোগোৱা এই বোকা মাটিত বাহ্যিকভাৱে সাৰ প্ৰয়োগ কৰাৰ প্ৰয়োজন হয়। এই নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত 14 নম্বৰটো চাওক ঢেচ উদ্ভিদক পুষ্টিদ্ৰব্য পানী আৰু খনিজ লৱণৰ যোগান ধৰে বৰষুণৰ পানীয়ে সূৰ্যই মাটিয়ে ভেঁকুৰে। সো মাটিয়ে কি কৰে উদ্ভিদক পুষ্টিদ্ৰব্য পানী আৰু খনিজ লৱণৰ যোগান ধৰে। সো চি নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত 15 নম্বৰটো পোষক দ্ৰব্যৰ ঘনত্বৰ অৰ্থ হ'ল যে পোষক দ্ৰব্যৰ ঘনত্ব কাক কোৱা হয় গোটেই দিনটোৰ খোৱা খাদ্যৰ আঁচনি কৰা যাতে খাদ্যসমূহত পুষ্টিদ্ৰব্যৰ অন্তৰ্গত হয় বিভিন্ন মুঠ কেলৰিৰ হিচাপত এবিধ খাদ্য অৱদানৰ বিপৰীতে ইয়াত নিহিত ভিটামিন বা খনিজ দ্ৰব্যৰ পৰিমাণ এজন মানুহে দৈনিক গ্ৰহণ কৰা পুষ্টিদ্ৰব্যৰ মুঠ পৰিমাণ ডি নম্বৰটো কি দিছে প্ৰতিদিনে 5টা মুখ্য শ্ৰেণীৰ বিভিন্ন ধৰণৰ খাদ্য গ্ৰহণ। সো ইয়াৰ কি হ'ব বি নম্বৰটো শুদ্ধ হ'ব। পোষক দ্ৰব্যৰ ঘনত্ব হৈছে কি মুঠ কেলৰি হিচাপত এবিধ খাদ্যৰ অৱদানৰ বিপৰীতে এই খাদ্যবিধত নিহত ভিটামিন আৰু খনিজ দ্ৰব্যৰ পৰিমাণটো হৈছে কি পোষক দ্ৰব্যৰ ঘনত্ব। তাৰপিছত 60 নম্বৰটো চাওক ঢেচ মাটিৰ খনিজ লৱণৰ বিন্যাসত অৰিহণা যোগায় এই খনিজ লৱণ আৰু জৈৱিক পদাৰ্থ বায়ু আৰু পানী বালি বোকা আৰু পলস স্থলমণ্ডল জলমণ্ডল বায়ুমণ্ডল আৰু জীৱমণ্ডল। সো বালি বোকা আৰু পলস মাটিৰ খনিজ লৱণৰ বিন্যাসত অৰিহণা যোগায়। সো চি নম্বৰটো কি হ'ব শুদ্ধ হ'ব। তাৰপিছত 17 নম্বৰটো চাওক ঢেচৰ দ্বাৰা ভূমিক্ষয় ৰোধ কৰিব পাৰি পুষ্টিদ্ৰব্য হ্ৰাস কৰি পুনৰ্বনানীকৰণ কৰি বিষাক্ত গেছ নিৰ্গত কৰি আম্লিক আৰু ক্ষাৰক আৱৰ্জনা নিক্ষেপ কৰি। সো ভূমিক্ষয় ৰোধ কৰিব পাৰিমি পুনৰ্বনানীকৰণৰ যোগেদি। সো বি নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত 18 নম্বৰটো চাওক কোনবিধ মাটিৰ কলা বালিৰ লগত সাদৃশ্য বালি মাটি বোকা মাটি পলসুৱা মাটি পিটযুক্ত মাটি। সো চি নম্বৰটো হ'ব পলসুৱা মাটি হৈছে কি কলা মাটি কলা বালিৰ লগত সাদৃশ্য। তাৰপিছত 19 নম্বৰটো হ'ল পানীত দ্ৰৱীভূত হোৱা পদাৰ্থক ঢেচ বোলে হাইড্ৰফিলিক দ্ৰৱণীয় দ্ৰাৱক হাইড্ৰফোবিক। সো পানীত যিবিলাক দ্ৰৱীভূত সেইটো কি বুলি কোৱা হয় হাইড্ৰফিলিক বুলি কোৱা হয়। সো এই নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত 20 নম্বৰটো হৈছে কি ঢেচ ভূমি গঠনৰ কাৰক মানুহৰ বৰ্জিত বস্তু বতাহ সময় উৰ্বৰতা। সো সময়টো হৈছে কি ভূমি গঠনৰ কাৰক। সো পৰিৱেশন সম্পৰ্কীয় আজি একেটা ভিডিঅ' আছিলে। ভিডিঅ'টো কেনে লাগিলে কমেণ্ট বক্সত জনাব আৰু টেট সম্পৰ্কীয় অইন বিষয়ৰ ভিডিঅ'সমূহ চাবলৈ এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত লিংক দি আছে তাতো গৈ ক্লিক কৰিলে চাবলৈ পাব। প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল লগতে থকা বেল আইকনটো অল কৰি দিব যাতে মোৰ আহি থকা নতুন নতুন ভিডিঅ' নটিফিকেশ্যনসমূহ অনায়াসে পাব পাৰে।